হেল্ল' বন্ধুসকল, মই মজিদ আৰু আপোনালোকে চাই আছে এছামিছ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, আজি আপোনাৰ NRCৰ বিষয়ে এটা গুৰুত্বপূৰ্ণ বিষয় লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। যিসকলৰ নেকি বায়'মেট্ৰিক লোৱা হৈছিলে NRCৰ পৰা, NRCত হিয়াৰিঙৰ সময়ত যিসকলৰ নেকি বায়'মেট্ৰিক লোৱা হৈছিলে তেওঁলোকৰ পৰা হাজাৰ হাজাৰ মানুহৰ বায়'মেট্ৰিক এনৰোলমেণ্ট কেঞ্চেল হৈছে, মানে ৰিজেক্ট হৈছে। কোনসকল ব্যক্তিৰ নাম ৰিজেক্ট হৈছে আৰু কিহৰ কাৰণে ৰিজেক্ট হৈছে আৰু তেওঁলোকে এতিয়া কি কৰিব লাগিব, সবিশেষ এইটো ভিডিঅ'ত জনাম। বন্ধুসকল, আপোনালোকে যদি বায়'মেট্ৰিক এনৰোলমেণ্ট দিছিলে বা আপোনালোকৰ ঘৰৰ কোনোবাই যদি বায়'মেট্ৰিক এনৰোলমেণ্ট দিছিলে, তেনেহ'লে আজিৰ এই ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাই থাকক, কিয়নো আপোনালোকে যদি স্কিপ কৰি ভিডিঅ'টো চাই তেনেহ'লে একোৱে বুজি নাপাব। একফালৰ পৰা ভিডিঅ'টো শেষলৈকে চাই থাকক। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে এটা সৰু ৰিকুৱেষ্ট, যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই, প্লিজ এটা লাইক কৰি দিয়ক, কিয়নো আপোনালোকৰ এটা এটা লাইকে মোক আগলৈ ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক, যাতে মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ ন'টিফিকেশ্যন সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। যোৱা কেইবাদিন ধৰি বহুকেইটা মোৰ ওচৰলৈ কুৱেশ্যন আহি আছে, যে বহুতে সুধি আছে মোৰ বায়'মেট্ৰিক এনৰোলমেণ্টটো ৰিজেক্ট হৈছে, মোৰ মোবাইলত এনেকুৱা মেছেজ আহিছে, তেনেকুৱা মেছেজ আহিছে, বহুতে মোক সুধি আছে। মই আজি সেইসকল ব্যক্তিৰ কথাটো ক'ম যিসকলৰ নেকি মোবাইলত মেছেজ আহিছে যে বায়'মেট্ৰিক এনৰোলমেণ্ট ৰিজেক্ট হৈছে, তো তেওঁলোকে পুনৰবাৰ বায়'মেট্ৰিক এনৰোলমেণ্ট দিব লাগিবনে নাই। প্ৰথম কথাটো হ'ল, মই আপোনালোকক কৈছোঁ, তেওঁলোকে এতিয়া পুনৰবাৰ বায়'মেট্ৰিক এনৰোলমেণ্ট দিব নালাগে। যদি দিব লাগে তেনেহ'লে আপোনালোকক পুনৰবাৰ NRC কৰ্তৃপক্ষৰ পৰা জাননী দিয়া হ'ব। কিন্তু মই জনামতে এজন মানুহৰ যিটো নেকি নটিচ আহে, এটা নটিচত এবাৰহে বায়'মেট্ৰিক এনৰোলমেণ্ট দিব পাৰে, এটা নটিচত কিন্তু দুবাৰ বায়'মেট্ৰিক এনৰোলমেণ্ট দিব নোৱাৰে। সেই হেতুকে যিসকলৰ নেকি ৰিজেক্ট হৈছে, এইটো হ'ল তেওঁলোকৰ এটা টেকনিকেল প্ৰব্লেম হৈছে। যেনেকুৱা নেকি কেইদিনমান আগতে এটা ঘটনা হৈছিল কি, NRCৰ ৱেবছাইট যিটো, সেইটোত আপোনাৰ হিয়াৰিং দেখুৱাইছিলে, কিন্তু সকলোৰে হিয়াৰিং নটিচটো ছাবমিট কৰিছিলে, কিন্তু দুদিনমান পিছত পুনৰবাৰ নাইকিয়া হৈ গ'ল। তেতিয়া মই NRCৰ অফিচত ফোন কৰিছিলোঁ বা NRC কৰ্তৃপক্ষক সুধিছিলোঁ, তেওঁলোকে কৈছিলে যে এইটো তেওঁলোকৰ টেকনিকেল প্ৰব্লেম হয়, এইটো হয় ছেম তেনেকুৱা তেওঁলোকৰ টেকনিকেল প্ৰব্লেম, সেইকাৰণে আপোনালোকৰ মোবাইলত মেছেজ গৈছে। এইটোক লৈ আপোনালোকৰ কোনো ধৰণৰ টেনশ্যন নাই। যদি আপোনাৰ মোবাইলত বায়'মেট্ৰিক কেঞ্চেল হোৱা বুলি বা ৰিজেক্ট হোৱা বুলি এটা মেছেজ আহিছে, তেনেহ'লে আপোনাৰ কোনো চিন্তাৰ কাৰণ নাই। যদি আপোনাৰ পুনৰবাৰ বায়'মেট্ৰিক এনৰোলমেণ্ট দিব লাগে, তেতিয়াহ'লে NRC কৰ্তৃপক্ষৰ পৰা আপোনাক পুনৰবাৰ জাননী যোগে জনাই দিয়া হ'ব। আৰু মেছেজ কোনসকল ব্যক্তিৰ আহিছে, যিসকলে নেকি বায়'মেট্ৰিক এনৰোলমেণ্ট দিয়াৰ সময়ত মোবাইল নম্বৰটো দি আহিছিলে, আপোনালোকে এটা কথা ভালদৰে মনত কৰিব কি, যেতিয়া নেকি আপোনালোকে বায়'মেট্ৰিক এনৰোলমেণ্ট দিছিলে, তেতিয়া কিন্তু আপোনালোকৰ পৰা এটাকৈ ফোন নম্বৰ বিচাৰিছিলে, ঘৰৰ যিকোনো মানুহৰ ফোন নম্বৰ দিলে হৈছে। কিন্তু সেই হেতুকে যেতিয়া নেকি আপোনালোকে মোবাইল নম্বৰটো দি আহিছে, সেইটো মোবাইল নম্বৰ আপোনালোকে ভালদৰে চেক কৰিব, সেইটো মোবাইলত কিবা মেছেজ আহিছে নেকি যে NRC অফিচৰ পৰা, তাতে লিখা থাকিব আপোনাৰ বায়'মেট্ৰিক যিটো এনৰোলমেণ্ট দিছিলে সেইটো ৰিজেক্ট হৈছে। বন্ধুসকল, আপোনালোকৰ যদি কোনোবাৰ এনেকুৱা মেছেজ আহিছে যে বায়'মেট্ৰিক এনৰোলমেণ্ট ৰিজেক্ট হোৱা বুলি, তেনেহ'লে সকলোৱে কমেণ্ট বক্সত এবাৰ জনাই দিয়ক, যাতে এইটোক লৈ কিবা আপডেট অহাৰ লগে লগে আপোনালোকক মই জনাই দিব পাৰোঁ।